সভাসদাগৰৰ মেৰ ঘৰটোত এটা ফুটা থকাৰ দৰে অসম চৰকাৰৰো পৰীক্ষাত যেন কৰবাত খুঁত থাকিবই। এডিআৰ পৰীক্ষাও নিখুঁতকৈ সম্পন্ন কৰাৰ সকলো চেষ্টাত যেন পানী পৰিল। অবশেষত ভাইৰেল হল এডিআৰ প্ৰশ্ন কাকত। অলকানন্দাৰ লঘু বিতৰ্ক আৰু যুৱতী পৰীক্ষাৰ্থীক চেকিঙৰ নামত অকথ্য হাৰাশাস্তিৰ অভিযোগৰ বাদে ৰাজ্যৰ ইতিহাসৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাক লৈ কোনো অভিযোগ উত্থাপন হোৱা নাছিল। কিন্তু পৰীক্ষাৰ এদিন পিছতে আহিল চৰকাৰক বিব্ৰত কৰি তোলা অনাহূত বাতৰি। ভাইৰেল হল এডিআৰ প্ৰশ্ন কাকত। লগে লগে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ লাগি গল হাহাকাৰ। ব্যস্ত হৈ পৰিল ডিজিটেল দুনিয়া। হোৱা ধোৱা লাগিল চৰকাৰ আৰক্ষী। প্ৰশ্ন কাকত ভাইৰেল, তাৰ পিছতে উদ্ভৱ হোৱা ঘটনাৰাজিলৈ চাই উদ্ৰেক হৈছে কেইবাটাও প্ৰশ্নৰ। এই কথাত সন্দেহ নাই যে পৰীক্ষা শেষ হোৱাৰ 47 মিনিট পিছত তোলা হৈছিল প্ৰশ্ন কাকতৰ ফটো। অসম আৰক্ষী আৰু চৰকাৰে এই কথাকেই দাবী কৰিছে। ইয়াৰ অৰ্থ হৈছে দিনৰ 1:30 বজাত পৰীক্ষা শেষ হোৱাৰ 47 মিনিট পিছলৈ প্ৰশ্ন কাকত চুব পাইছিল একাংশ লোকে। তাৰ মানে কোনোবাই প্ৰশ্ন কাকতৰ ফটো মৰাৰ সুযোগ পাইছিল। এই লোকসকল হ'ব লাগিব পৰীক্ষা কেন্দ্ৰৰ লোক, পৰীক্ষক নাইবা ইনভিজিলেটৰ, ভিডিঅ'গ্ৰাফাৰজন আৰু পৰীক্ষা হলত নিয়োজিত গাৰ্ড। কিন্তু প্ৰশ্ন হৈছে পৰীক্ষা শেষ হোৱাৰ 47 মিনিট পিছলৈ তেওঁলোকে কিয় চিল কৰা নাছিল প্ৰশ্ন কাকত। যদিও পৰীক্ষাৰ পিছত প্ৰশ্ন কাকতৰ ফটো লোৱা হৈছিল বুলি ডিজিপি জিপি সিঙে জনাইছে, তথাপি ইয়াৰ পিছতো থাকি যায় বহু প্ৰশ্ন। এইবাৰ এডিআৰ অএমআৰ শ্বীটত আছে পৰীক্ষাৰ্থীৰ নাম, ফটো, ৰোল নম্বৰ সকলো। প্ৰশ্ন কাকতত আছে এটা বিশেষ নম্বৰ। এই নম্বৰটোৰ পৰা জানিব পাৰি যে এই প্ৰশ্ন কাকতখন কোনজন নিৰ্দিষ্ট পৰীক্ষাৰ্থীৰ। এই নম্বৰটোৰ পৰা সহজে উলিয়াই ল'ব পাৰি পৰীক্ষাৰ্থীজনৰ অএমআৰ শ্বীট। গতিকে এটা সন্দেহ থাকিয়ে যায় যে কোনো পৰীক্ষাৰ্থীক অএমআৰ শ্বীট ব্লেংক ৰাখিবলৈ সুবিধা দিব পাৰে। সম্পূৰ্ণ ব্লেংক নাৰাখিলেও একাংশ প্ৰশ্ন ব্লেংক ৰখাৰ সুবিধা দিয়াৰ সুযোগ থাকে। আকৌ যিহেতু পৰীক্ষা শেষ হোৱাৰ 47 মিনিটলৈ প্ৰশ্ন কাকতখন চিল হোৱা নাছিল, গতিকে এইটো প্ৰশ্নৰো উদ্ৰেক হয় যে পৰীক্ষা শেষ হোৱাৰ পিছত 2:17 বজালৈ অএমআৰ শ্বীটবোৰো মুকলি আছিল নেকি। অএমআৰ শ্বীটবোৰ পৰীক্ষা শেষ হোৱাৰ পিছত লগে লগে চিল কৰা নাছিল নেকি। প্ৰশ্ন কাকত আৰু অএমআৰ শ্বীট লগে লগে চিল নকৰাৰ উদ্দেশ্য কি? কেৱল ধেমাজি চিমেণ্ট চাপৰিৰ ওপেন নেশ্যনেল একাডেমীতেই এনে হৈছেনে? ৰাজ্য চৰকাৰৰ এইবাৰ নিযুক্তি পৰীক্ষা কোনো খেলিমেলি নোহোৱাকৈ আয়োজনৰ সৰ্বতোপ্ৰকাৰে চেষ্টা কৰিছিল। কঠোৰ চেকিঙৰ পৰা ৰাজ্যজুৰি ইণ্টাৰনেট বন্ধ কৰালৈকে সকলো ব্যৱস্থা গ্ৰহণ কৰিছিল। তাৰ পিছতো একাংশ লোকৰ দুৰ্মতিৰ বাবে ভাইৰেল হৈছে প্ৰশ্ন কাকত। আশংকা কৰা হৈছে পৰীক্ষা প্ৰক্ৰিয়াটোক মষিমূৰ কৰাৰ ষড়যন্ত্ৰ কৰিয়েই এনে কৰা হৈছে। কিন্তু প্ৰথমে প্ৰশ্ন কাকত ভাইৰেল হোৱাৰ বাতৰি অহাৰ সময়ত পৰীক্ষাৰ আগতে প্ৰশ্ন কাকতখনৰ ফটো তোলা বুলি খবৰ পোৱা গৈছিল। লক্ষণীয়ভাৱে ভিডিঅ'টোত দেখা প্ৰশ্ন কাকতখনত চিয়াঁহীৰ এটাও দাগ নাছিল। আনকি শেষৰ ফালে থকা ৰাফ পেপাৰখনতো কলমৰ এটাও দাগ নাছিল। সাধাৰণতে পৰীক্ষাত প্ৰাৰ্থীয়ে কাকত চিন দিয়ে বা কিবা কিবি লিখে, কিন্তু ভাইৰেল হোৱা এই কাকতখন সম্পূৰ্ণ পৰিষ্কাৰ, যাৰ বাবে পৰীক্ষাৰ আগতে ফটো তোলাৰ সন্দেহ এটা থাকি গৈছে। আনহাতে সেবাই দিয়া প্ৰেছ বিবৃতি মতে প্ৰশ্ন কাকত ভাইৰেল হৈছে 16 ছেপ্টেম্বৰত 4:15 মিনিটত। অৰ্থাৎ ডিজিপি জিপি সিং আৰু সেবাৰ ভাষ্যৰ মাজত মিল নাই। ইয়াৰ পৰা এইটো স্পষ্ট হয় যে কৰ্তৃপক্ষই কিবা লুকুৱাবলৈ বিচাৰিছে। এটা কথা লক্ষণীয় যে সেবা আৰু আৰক্ষীয়ে স্পষ্টীকৰণ দিয়াৰ পিছত প্ৰশ্ন কাকতখন পৰীক্ষাৰ আগতে ফটো তোলাৰ কথাটো তল পৰি গ'ল। আৰু এটা কথা লক্ষণীয় যে উপেন্দ্ৰ নেশ্যনেল একাডেমি পৰীক্ষা কেন্দ্ৰটোৰ ভিডিঅ'গ্ৰাফাৰজন আৰু ইনভিজিলেটৰগৰাকী হৈছে আত্মীয় লোক। পৰীক্ষাৰ পিছত প্ৰশ্ন কাকত ভাইৰেল হলে পৰীক্ষাত কোনো প্ৰভাৱ নপৰে বুলি কৈ দায় সাৰিব বিচাৰিছে কৰ্তৃপক্ষই। কিন্তু এছঅপি মতে পৰীক্ষা শেষ হোৱাৰ লগে লগেই সকলো প্ৰশ্ন কাকত আৰু অএমআৰ শ্বীট চিল কৰিব লাগে। কিন্তু এই কেন্দ্ৰটোত এছঅপি মনা হোৱা নাছিল। ইয়াৰ আঁৰত কি অভিসন্ধি আছিল, এই সকলো কথাই পোহৰলৈ আহিব যদি হয় সত্যৰ অনুসন্ধান। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত।
নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।